মোৰ হৈতে এই মুহূৰ্তত ঋষিকেশ দা আছে ঋষিকেশ দা আছে এই মুহূৰ্তত তেখেত দিল্লীত থাকিব লাগিছিল সকলোৰে অনুভৱ যে দিল্লীত থাকিব লাগিছিল গুৱাহাটীত আছে কিন্তু গুৱাহাটীত থাকিলেও এই মুহূৰ্তত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া প্ৰধানমন্ত্ৰীৰ গৃহত চাহ খাবলৈ মাতিছে তাৰমানে মন্ত্ৰীসভাত স্থান পাব সেই চাহৰ আজি মহত্বটো সেয়াই যে যাকে চাহলৈ মাতে তেখেতৰে আজি মহত্ব বা গুৰুত্ব বাঢ়ে এতিয়া প্ৰথম কথা হ'ল সৰ্বানন্দ সোণোৱালক এই মুহূৰ্তত প্ৰধানমন্ত্ৰীৰ ঘৰলৈ মাতিছে অনুভৱটো আপোনাক জানিব বিচাৰিম ইমান একেলগে অনুভৱ মানে কি মই নিশ্চিতভাৱে আনন্দিত হৈছোঁ মই ৰাতিপুৱা তেখেতৰ সৈতে কথাও পাতিছোঁ আৰু আপুনি যিটো কৈছে যে ভট্টাচাৰ্য ডাঙৰীয়া আপুনি যিটো কৈছে তেখেতে কৈছে যে মানে তেখেতক আমন্ত্ৰণ জনাইছে গতিকে আমন্ত্ৰণ জনাইছে তেওঁক যদি মন্ত্ৰীসভাত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই স্থান দিয়ে মোতকৈ আৰু আনন্দিত কোনো নহ'ব বাকীসকলেও হ'ব মই খুব আনন্দিত হ'ম আৰু মই ভাবিম এটা গুৰুত্বপূৰ্ণ ডক্টৰ তেখেতক দিব আৰু বিগত দিনবোৰত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই যিদৰে নিষ্ঠা সহকাৰে কাম কৰিছিল অনাগত দিনতো তেওঁ নিষ্ঠা সহকাৰে কাম কৰি যাব অসমৰ কাৰণে ভাৰতৰ কাৰণে আৰু অসমৰ সুসন্তান হিচাপে তেওঁ ভাৰতত পুনৰ পৰিচিত হ'ব আচ্ছা এনে আগতে কোৱা হৈছিলে যে সৰ্বানন্দ সোণোৱালৰ পিছৰ ছিটটোত আপোনালোকে তিনিগৰাকী মানুহ বহে খেলি হেঁচি হ'লেও তিনিগৰাকী মানুহ বহে আপুনি থাকেই আপোনাৰ অবিহনে তেখেতে এনেই ঘূৰা ফুৰা নকৰে আজিৰ এই গুৰুত্বৰ দিনটোত আপুনি ইয়াত নহয় মই আজি আচলতে আমাৰ শিশু সাহিত্য ন্যাসৰ গ্ৰন্থ উন্মোচনী সভা পাতিছিলোঁ আৰু সেইটো মই তেখেতক জনাইছোঁ আৰু তেখেতক কৈছোঁ যে মই দিল্লীলৈ এতিয়া যাব নোৱাৰিম যিহেতু আমাৰ সন্মানীয় কেইবাজনো অতিথিক মাতিছোঁ তেখেতে কৈছে ঠিক আছে বাৰু তেওঁ সেইটো তেওঁ বুজি পায় কথাবিলাক আৰু তেওঁটো সংগ্ৰাহ কৰা মানুহ নহয় গতিকে আজি আমাৰ অসমৰ বিভিন্ন প্ৰান্তৰ সাহিত্যিকবিলাক ইয়ালৈ আহিছিলে তেওঁসকলৰ উপস্থিতিত আমি যিবোৰ গ্ৰন্থ প্ৰতিযোগিতা পাতিছিলোঁ তাৰ পাণ্ডুলিপি প্ৰতিযোগিতাৰ যিবিলাকে শ্ৰেষ্ঠত্ব অৰ্জন কৰিছে তেওঁলোকক বঁটাসমূহ দিছোঁ আৰু নতুন কিতাপ আমি 14খন উন্মোচন কৰিছোঁ গতিকে মই পিছে পৰাই যাব পাৰিম তেওঁৰ দায়িত্বখিনি লওক অথ লওক আৰু তেওঁলৈ আমাৰ আন্তৰিক শুভেচ্ছা আছে যোৱাবাৰ জাহাজ বন্দৰ আয়ুষ হয় এইবাৰ কি ভাবে এতিয়া কি বাদ এইটোতো ধৰক সম্পূৰ্ণ এইটো প্ৰধানমন্ত্ৰী ডাঙৰীৰ ওপৰত নিৰ্ভৰ কৰিব আৰু এইবাৰ ধৰক বহুতকেইটা হেৰি থাকিব বিভিন্নজনৰ দাবী থাকিব তেখেতৰ প্ৰতি প্ৰধানমন্ত্ৰীৰ প্ৰতি গতিকে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই মানে আপোনাৰ দলৰ সৈতে আলোচনা কৰি নিশ্চিতভাৱে তেওঁক এটা উপযুক্ত স্থানতে দিব বুলি মোৰ বিশ্বাস যোৱাবাৰ যদি চাওঁ যোৱাবাৰ পাঁচগৰাকী ধৰি লওক সৰ্বানন্দ সোণোৱাল কিৰেণ ৰিজিজু আৰু তিনিগৰাকী মিনিষ্টাৰ অফ ষ্টেট প্ৰতিমা ত্ৰিপুৰাৰ ৰাজকুমাৰ আপোনাৰ মণিপুৰৰ পৰা আৰু ৰামেশ্বৰ তেলী গতিকে এইবাৰ এই মুহূৰ্তলৈকে মই কেৱল দুজনকে মতা দেখা গৈছে যে এফালে সৰ্বানন্দ সোণোৱাল আনফালে কিৰেণ ৰিজিজু এইবাৰ মানে নৰ্থ ইষ্টৰ পৰা মানে আমাৰ সাংসদৰ সংখ্যাটো লোকসভাৰ সাংসদৰ সংখ্যাটো পূৰ্বতকৈ অলপ কমিছে আৰু সেইটো কাৰণে হয়তো অলপ কম হ'ব পাৰে বুলি এটা আমি ধাৰণা কৰোঁ এতিয়া আপোনাৰ মানে ইকুৱেশ্যনটো কেনেকৈ মিলায় কাৰণ ইয়াতে কেইবাটাও দল আছে এন ডি এত প্ৰত্যেকৰে হয়তো নিশ্চয় দাবী থাকিব যে আমাক মন্ত্ৰীসভাত অন্তৰ্ভুক্ত কৰক গতিকে কাকো ক্ষুণ্ণ নকৰাকৈ সকলোকে লগত লৈ নিশ্চয় মোদী ডাঙৰীয়াই আগবাঢ়িব বুলিয়ে মোৰ বিশ্বাস শেষৰটো প্ৰশ্ন সোণোৱাল ডাঙৰীয়াৰ যোৱাবাৰৰ যি ডক্টৰ এইটো প্ৰথম পাঁচটা গুৰুতৰ ডক্টৰ ভিতৰত এটা ডক্টৰ আৰু তেখেতে খুব ভাল পাৰফৰ্মেঞ্চ কৰা এগৰাকী মিনিষ্টাৰ অঁ সেইটো হয় কাৰণ মোদী ডাঙৰীয়াই 10টা সফল কাম কামৰ এটা ভিডিঅ' উলিয়াইছিল আৰু তাৰ ভিতৰত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ বিভাগটোৰ দুটা আয়ুষ আৰু শ্বিপিঙৰ তেখেতে তাত অন্তৰ্ভুক্ত কৰিছিল গতিকে প্ৰধানমন্ত্ৰী ডাঙৰীয়াইটো খুব বিচাৰ বিবেচনা কৰিয়েই গোটেইখিনি কথা দিয়ে গতিকে সেইটোতো আমি যোৱাবাৰ দেখি পেলাই গৌৰৱান্বিত অনুভৱ কৰিছিলোঁ আৰু অনাগত দিনতো কৰিম বুলি ভাবিছোঁ এইবাৰ আৰু গুৰুত্ব আৰু দায়িত্ব বাঢ়িব সেইটোতো বাঢ়িব লাগে কাৰণটো তেওঁ ধৰক প্ৰথম কেন্দ্ৰীয় মন্ত্ৰী আছিল খেল মন্ত্ৰী তাৰপিছত আপুনি কোৱাৰ দৰে জাহাজ বন্দৰ আৰু আয়ুষ গতিকে এইবাৰ থাৰ্ড টাইম নিশ্চয় তেওঁলোকে তেনেকৈয়ে দিব বুলি ডিব্ৰুগড় ৰাইজেতো এনেই আনন্দিতই লগতে এইবাৰ আশা কৰে যে এইবাৰ ডিব্ৰুগড়ক আৰু অকণমান বেছি গুৰুত্ব দিব কাৰণ ৰাষ্ট্ৰীয় দায়িত্ববোৰ থকাৰ পিছত এফালে ইমান মন কাণ দিব নোৱাৰে আপুনি যিটো কৈছে ভট্টাচাৰ্য ডাঙৰীয়া তেওঁ মানে আগতে ৰাজ্যসভাৰ আছিলতো ৰাজ্যসভাৰলৈ গোটেই ভাৰতবৰ্ষটোৱে চাব লাগে এতিয়া এটা লোকসভাৰ হ'ল সমষ্টি এটা আছে গতিকে সমষ্টিৰ এই যি 10টা বিধানসভা আহি আছে তাত তেওঁ নিশ্চয়ভাৱে আপুনি কোৱাৰ দৰে গুৰুত্ব প্ৰদান কৰিব বুলি মোৰ বিশ্বাস কাৰণ ইতিমধ্যে দেখিছোঁ যে দিল্লীত তেওঁৰ বাসভৱনত গোটেই মানে সমষ্টিৰ গোটেই মন্ত্ৰী এম এল এ ডিব্ৰুগড় যাকে সুধিছোঁ সকলো তাতে আছে মই দেখিছোঁ আপোনালোকৰ বাকীবিলাক আছে আৰু মই ইয়াৰ পৰাই শুভেচ্ছা জনাইছোঁ ধন্যবাদ ধন্যবাদ